কোভিডৰ সময়ত তুমি ঘৰত বহিয়ে বা ঘৰত থাকিয়ে কেক বনোৱা শিকিলা, আৰু এতিয়া ভেৰাইটিজ কেক তোমাৰ দোকানত যিখন গীত ষ্টেচনাৰী আছে তোমালোকৰ তাত মানে অৰ্ডাৰ আহে তুমি বনোৱা, এই ক্ষেত্ৰত প্ৰথম অৱস্থাৰ পৰা তোমাক ছাপোৰ্ট কৰা মানুহ যদি মই যদি কোনোবা নাম ল'ব কওঁ তেতিয়াহ'লে তুমি কাৰ নাম ল'বা? এতিয়া মই ছাপোৰ্ট কৰা মানুহ বুলি ক'লে প্ৰথমতে নিজে হেৰি কৰিছোঁ, নিজৰ সাধনাটো আছে, নিজৰ সাধনাটো আছে। এতিয়া মোৰ হাজবেণ্ডকো ক'ব পাৰি, এতিয়া হাজবেণ্ডে বাৰু মানে ছাপোৰ্ট কৰা বুলিয়ে ক'ব লাগিব। আচ্ছা, হাজবেণ্ডে যদি ছাপোৰ্ট নকৰিলে ইমানখিনিও আগ নাপাৰিলোঁ, আগ নাপাৰিলোঁ, এইটো এটা। আচ্ছা, এতিয়া তেখেতক তুমি কেনেকৈ ছাপোৰ্ট কৰা, কেনেধৰণে কোনটো দিশত কেনেকৈ ছাপোৰ্ট কৰিব পাৰা, তেওঁকোতো ছাপোৰ্টৰ দৰকাৰ। হয় হয়, তেওঁক মানে ছাপোৰ্ট কৰা মানে মই হাউছ ৱাইফ বুলি যিখিনি মই দায়িত্ব পালন কৰিব লাগে সেইখিনি গোটেইখিনি দায়িত্ব পালন কৰোঁ। তেওঁ ক'ব নোৱাৰে যে মই অকল যে মানে কেক বনাই পেলাই যে তেওঁক মই মানে এৰি দিছোঁ সেইটো নহয়। মই ৰাতিপুৱা উঠি পেলাই চাহকাপ দিবই লাগিব, এওঁ লৈ নাখায়, চাহকাপ বনাই দিব লাগিব। তাৰপিছত ৰাতিপুৱা যেতিয়া ওলাই যায় ভাত দিবই লাগিব, টিফিন দিওঁ। টিফিন যেতিয়া লকডাউনৰ পৰা কৰোণা হোৱাৰ পৰা লকডাউনৰ পৰা মানে হাজবেণ্ডে বাহিৰত নাখায়, মই চব টিফিন ৰেডি কৰোঁ। আৰু বাচ্ছাটো স্কুল থাকে তাৰো টিফিন হাজবেণ্ডো দি পঠাওঁ টিফিন। আৰু আৰু দিনটোতো ব্যস্তই, আমি এওঁ ব্যস্ত ময়ো ব্যস্ত। তুমি আৰু কি বনাই ভাল পোৱা? কেক বনোৱাৰ উপৰিও মানে এতিয়া মোৰ খানা যি আছে আৰু মাংস এইবিলাক চব বাহিৰৰ তৰকাৰীবিলাক যে বনাই এইবিলাক ক'ত শিকিছা তুমি? নিজে আৰু ইউটিউব চাওঁ, কিবা চাওঁ এনেকুৱা। আচ্ছা আচ্ছা, ইউটিউবৰ পৰা আজিকালি বহুত শিকিব পাৰি। আচ্ছা, এতিয়া তোমাৰ ষ্টুডেণ্ট যিসকল আহে তেওঁলোক ক'ৰ ক'ৰ পৰা আহে? তেওঁলোক আছে, দূৰৰ পৰাও আহিছে দেই, বহুত দূৰৰ পৰা আহিছে। এটা দূৰৰ কথা কওঁ, হেৰি তেওঁ কলিকতাৰ পৰা আহিছে, কলিকতাৰ পৰা। তেওঁৰ মাকৰ ঘৰ মানে বঙৰা, কিন্তু তেওঁ মোৰ ফেচবুকত লগ পাইছিলে, ফেচবুকৰ পৰা মানে ডাইৰেক্ট মোৰ তাতে শিকিব আৰু। আচ্ছা আচ্ছা, তাৰ পৰাই আহিছিলে, এতিয়াও মোক মাতিছে আৰু তেওঁ, তেওঁ শুনি থাকিব পাৰে আৰু যদি কলিকতা যাওঁ ক'তো মানে হোটেলত থাকিব নালাগে বুলি কৈছে। আৰু এজনী হাৰিয়ানাৰ পৰা আহিছিলে। তোমালোকৰ ঘৰত কোন কোন আছে? মোৰ দুখন ঘৰ এতিয়া। আচ্ছা, এখন মাৰ ঘৰ আৰু এখন মোৰ সৌৰৰ ঘৰ। সৌৰত মানে মোৰ হাজবেণ্ড, মই, মোৰ মানে ল'ৰাটো আৰু মা দেউতা। আৰু ইয়াতে মোৰ দেউতা ঢুকাইছে, মা আছে, ভাইটি, দাদা, বৌ। দেউতা লকডাউনতে ঢুকালে। লকডাউনত মানে কিবা কোভিড হৈছিলে নেকি? কোভিড নাই, কোভিড নাই। দেউতাৰ মানে অলপমান বেমাৰ হৈছিলে, আগৰ পৰাই আছিলে, আগৰ বাৰ চুগাৰ হৈছিলে, চুগাৰ আছিলে, চুগাৰৰ পৰা বেছি। দেউতাৰ ইমান মানে ইমান বহুত বেছি এজন আছিলে, 65 আছিলে। আচ্ছা, দেউতাই বহুত ছাপোৰ্ট কৰিছিলে ঘৰৰ, মানে মানে ছাপোৰ্ট মানে বিয়া চিয়াৰ পৰা বা এনেকুৱা মৰম কৰিছিলে বহুতে। এতিয়া দেউতা যে নাই অনুভৱটো এতিয়া নহয় ইমানখিনি, দাদাহঁতে ভাল পায়, মাহঁতে। দেউতাই কেতিয়াবা বৰকৈ কৈ থকা কিবা কথা মনত পৰে নেকি? দেউতাই মানে এনেকে কৈছিল আৰু বেছিকৈ, যেনে ভাল কাম কৰ, কেতিয়াও মানে বদমাছি কাম নকৰবি, আৰু নঠগাবি। সেইটো কথাটো আমাক নহয় চবকে কৈছিল, নঠগাবি, মানে পুৰা চিধা ৰাস্তা দি যাই থাকিবি, এইবিলাক কথা মনত পৰে আৰু। দেউতাও চিধা চাধা মানুহে আছিলে, ঠাণ্ডা আছিলে বিৰাট মানুহজন। সকলোৰে মানে এটা এইম থাকে যে মই ডাঙৰ হ'লে এনেকুৱা হ'ম, এনেকুৱা হ'ম। তোমাৰ কি এইম আছিলে? এইম বুলি মই মানে অভিনয় চভিনয় কৰি ভাল পাইছিলোঁ। আচ্ছা, মানে অভিনয় লাইনটোতে যাব মন আছিলে, কিন্তু চব পানী পানী। আচ্ছা, কিয়? কাৰণটো জনাবা নেকি? কাৰণটো দেউতাই ভাল পোৱা নাছিলে এইবিলাক। আচ্ছা, মাহঁতে ভাল পোৱা নাছিলে। তাৰপিছত এনেকৈ আৰু ৰৈ গ'লোঁ আৰু।
তার মাজতো তো তুমি অভিনয় করেছিলা, আমি তোমাক দেখিছো, কার প্রেরণাত তুমি অভিনয়খিনি করেছিলা? কার প্রেরণাত বলি কও, এটা মই দেউতাক পটাও। আচ্ছা, মানে দেউতা যাব পারিম নেকি নাকা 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 এখন আছে দেউতাক, কিবা করে দুদিন তিনদিন মানের করে পটাই থাকবে লাগা হয়। তাহলে লাস্ট তার উপায় নাই, যা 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 পছত মানি লয় আর কথা। তো এটা সুমিত ইনকামের বিষয়ে সুধিম, আমাক আজি জানাব লাগিব যে সুমি তো ডেইলি তোমার কেটা কেক বনাও হয়? ডেইলি অর্ডার থাকে 4-5টা 6টা 4-5টা 6টা। এটা যদি আমি তোমাক যদি সুধো যে তোমার এটা মাহত ইনকাম কিমান হয়, এটা কিমান মানে তা আনুমানিক এটা আমাক জানাব নেকি? স্বাবলম্বিতার পথ যাতে বাছি লয়, মই সেইকাৰণে সুধিব বিচাৰিছো। মাহত কিমান হৈছে কোৱাচোন? 30-ৰ ওপৰত হয়। আচ্ছা, মানে তুমি ঘৰৰ পৰাই 30,000 এতিয়া বর্তমান ইনকাম করি আছা? অকল কেকত? অকল কেকত, দোকানৰ পৰা নহয়, দোকানটো বেলে। আচ্ছা, অকল কেকৰ পৰাই? আৰু লগতে তুমি ছাত্র ছাত্রী শিকাইও আছা? শিকাই আছো। তেওঁ লগত তোমাক মান্থলি ফিজ এটা পেমেন্ট কৰে? মান্থলি নাই, এদিনতে হয়। আচ্ছা, এদিনতে হয়। হৈছে আৰু। এতিয়া ষ্টুডেণ্ট কিমান? 200 জনাইছিলা তুমি আমাক? 300 ষ্টুডেণ্ট। বহুত ষ্টুডেণ্ট আছে মোৰ। আচ্ছা, এতিয়া সিহঁতো চাব পাৰে আজি, মানে ধুনীয়াকে বনোৱা তোমালোকে আগবাঢ়ি যোৱা। আচ্ছা, যিসকল ষ্টুডেণ্টখিনি গোটেইখিনি কৈছে আৰু আৰু তেওঁলোকে নিশ্চয় তোমাৰ পৰা প্ৰেৰণা পাব, আৰু সিহঁতে পাৰিলে মোৰো ভাল লাগিব। নিশ্চয় নিশ্চয়। আছে বহুত কেইটা ষ্টুডেণ্ট আছে ধুনীয়া বনায় কেক, এতিয়া মোতকৈও ভাল কেক বনোৱা কৰিছে। হয় নেকি? ইমান ধুনীয়া। মই দর্শকসকলক কব বিচাৰিছো, যদি আপোনালোকে যদি কেক কেনেকৈ বনায় যদি শিকিব বিচাৰিছে, তেতিয়াহলে আপোনালোকে সুমিক কন্টেক্ট কৰিব পাৰে। তোমাৰ নাম্বাৰটো মই ডেসক্রিপশনত দি দিম। আৰু সুমি আগৰ ভিডিঅটোত আপোনালোকে চাব তেওঁ কিমান ধুনীয়া কেক বনায় আমাক খুৱাইছে। আৰু এটা ঘৰত মানে তেওঁ এগৰাকী গৃহিণী হয়, আৰু ঘৰত তেওঁ এনেকুৱা এটা ছেটআপ বনাই লৈছে, তাত অকল আপোনালোকে গলে কেকৰ গোন্ধ পাব, বেলেগ একো নাপায়। হয়নে সুমি? তুমি পাইছা যে অকল কেকৰ গোন্ধ পাব আৰু বেলেগ একো নাপায়। আৰু ফ্লেভাৰ আপোনালোকে সুমিতাত কেতিয়াবা পাৰিলে আহিব, মই ইনভাইট কৰিলো। ভেৰাইটিজ ফ্লেভাৰ তাইৰ ঘৰত। আৰু এগৰাকী মহিলা যিয়ে মানে কি লকডাউনৰ সময়ত ঘৰত এনেই নবহি কেক বনোৱা শিকিছে, এটলিষ্ট এটা কাম শিকিছে, যাৰ কাৰণে তাই বৰ্তমান ছয়গাঁৱত বহুত পপুলাৰিটি লাভ কৰিছে। আমি আশা কৰিম, আপোনালোকে আশীৰ্বাদ কৰক সুমি যাতে আৰু আগবাঢ়ি যায়। আৰু সুমিৰ মান্থলি ইনকামটো তাই কৈছে যে জনাব নাপায়, কিন্তু আমি এইকাৰণে জনাইছোঁ যাতে আপোনালোকে আমাৰ পৰা প্ৰেৰণা পায়, আপোনালোকে যাতে এই দিশত যাতে আগবাঢ়ি যায়। অকল কেকে নহয়, বেলেগ বেলেগ সামগ্ৰীও আছে, আৰু কিছুমানে আচাৰো বনাই আছে সুমি। অঁ, আচাৰ আচাৰ বনাই আছে কিছুমানে, আচাৰ বনাইও মানে নিজে স্বাৱলম্বী হৈ আছে। আছে আছে, মানে কিছুমান মহিলা আছে আৰু এইবিলাক কাম বনোৱা, লাড়ু পিঠা বনাই এইবিলাকো বিক্ৰী কৰে। ভাল আৰু, এইবিলাক কৰিব লাগে ন, হেৰি মানে মাইকী মানুহ ঘৰত যে অকল যে চাকৰিটোৱে পাব সেইটো ডাঙৰ বস্তু নহয়। চাকৰিটো চবৰ কাৰণে মানে নহবও পাৰে, ঘৰত থাকিও বোলে বহুত কাম কৰিব পাৰি। আচ্ছা সুমি, কথা এটা মই সুধিব বিচাৰিম, যিহেতু তুমি চাকৰিৰ কথা কলা, তুমি কিবা চৰকাৰী চাকৰি এপ্লাই কৰিছা নেকি? চৰকাৰী মানে মই টেট পৰীক্ষা দিছিলো। আচ্ছা, প্ৰথমবাৰে দিছিলো, বেয়া, বাবু মানে তেতিয়া বাচ্চা আছিলে, বেয়া হৈছে আৰু। এতিয়া মোক চাকৰি নালাগে দে, এতিয়া হ'ব আৰু, চাকৰি এপ্লাই নকৰো, নালাগে মোক। মানে এতিয়া তুমি চৰকাৰী চাকৰিৰ অভাৱ অনুভৱ কৰা নাই? নাই নাই। তুমি অভিনয় কৰা বা অভিনয় কৰি ভাল পোৱা সেইটো আমি জানো, তুমি গানো গোৱা নেকি? পৰিৱৰ্তন বুলি কলে তোমাৰ আগৰ বিয়া হোৱা আগৰ লাইফটো আৰু এতিয়াৰ লাইফটো পৰিৱৰ্তন দেখিছা তুমি? তোমাক যদি এক কথা যদি সোধা যায় যে তুমি কি কি পৰিৱৰ্তন হলা ব্যক্তিগত ভাৱে, তেতিয়াহ'লে তুমি কি কবা? পৰিৱৰ্তন বুলি ক'লে এনেকে কি বুলি ক'ম তোমাক? এতিয়া কি কি বেলেগ দেখিছা? এতিয়া মই আগতকে মানে
কাম বিলাকত বেছি গুরুত্ব দিও আৰু আগতে সময় বিলাক এনে পঠাই মানে হেতুৱে আগতে যদি সেই সময়খিনি আগতে ধরে রাখিলো এতিয়া এনেকে না থাকিলো এই কারণে মই এই প্রশ্নটার উত্তরের কারণে মই তোমাক কথাখিনি সুধিছো যে আমি কেতিয়াবা তাৰমানে এই কথাটো তাৰমানে আমি ফিল করো যে এই কামটো যদি মই আগৰ পৰা কৰিলো হয় সেইকাৰণে কিছুমান মহৎ লোকে কৈছে যে যিটো তুমি ভাবিছা যিটো তুমি কৰিম বুলি ভাবিছা সেই কামটো তুমি আজিয়ে কৰা কাইলৈ কিয় কাইলৈ কৰিব লাগে সেইখিনি বস্তুখিনি আগতে যদি সেই জ্ঞানখিনি থাকিলে হয় মানে ইতিয়া থাকে এনেকে না থাকিলে হয় ঠিক আছে কাইলৈ আহে আৰু ৰাইট ৰাইট সেইকাৰণে মই কৈছো সময় বিলাক মানে এনে অভাৱত খৰচ কৰিছা আৰু ইতিয়া সময় মানে মানুহে সময়ৰ মূল্যটো জানিব লাগে এখানে যিসকল অতিথি আমাৰ টক ট্ৰেভেল শ্ব'লৈ আহে তেওঁলোকক আমি এজোপাকৈ গছপুলি উপহাৰ স্বৰূপে দিওঁ আজি তুমি বহুত ব্যস্ততাৰ মাজত আমাৰ টক ট্ৰেভেল শ্ব'লৈ আহিলা সেয়েহে তোমাকো এজোপা গছপুলি আমি উপহাৰ স্বৰূপে দিম কিন্তু মোৰ ফালৰ পৰা মই তোমাক অনুৰোধ জনাম যাতে তুমি গছপুলিডাল ৰোপণ কৰাৰ লগতে তাক সংৰক্ষণ কৰা আজি যিসকলে টক ট্ৰেভেল চাই আছে তেওঁলোকক মই জনাব পাৰি সুখী হ'ম সুমি আমাক জনাইছে যদি আমাৰ টক ট্ৰেভেলৰ দৰ্শকে সুমিৰ পৰা কেক ল'ব বিচাৰিছে তেওঁলোকক 50% এটা ৰেহাই দিয়া হ'ব গতিকে আপোনালোকে এই অফাৰটো গ্ৰহণ কৰক যদি আপোনালোকে কেক সুমিৰ পৰা ল'ব বিচাৰিছে আৰু আমাৰ চেনেলৰ থ্ৰুৰে যায় বা আমাৰ চেনেলৰ নামটো কৈ দিয়ে তেতিয়াহ'লে 50% এটা ৰেহাই পাব গীতেৰে প্ৰণয়ৰ ছবি আঁকানা।